আৰু ফ্ৰেণ্ডছ, ইয়াৰ লাইফত প্ৰথম মাহত নোহোৱাকৈ মই অলপ ওলাই আহিছোঁ ফুৰিবলৈ আমাৰ নৱহঁতৰ লগত। তো বলক আজি দিনটো কেনেকৈ পাৰ হ'ল আপোনালোকক মই ব্লগটোৰ যোগেদিয়ে অলপ দেখাবলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি আহি পালোহি খনিকৰ পুথি, আৰু এতিয়া বলক আমি খনিকৰ পুথিৰ আপোনালোকক কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আৰু মই ভাবিছোঁ যে ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু মই লাইফত প্ৰথম অকলে আহিছোঁ এইবাৰ খনিকৰ পুথিলৈ। তো ফ্ৰেণ্ডছ বলক আমি যাওঁ এতিয়া খনিকৰ পুথিলৈ, আৰু আপোনালোকক মই খনিকৰ পুথিৰ মেইন ডোৰখন দেখালোঁ। এতিয়া বলক আমি ভৰি হাত গা ধুই লৈ আমি খনিকৰ পুথি ভিতৰত প্ৰৱেশ কৰোঁ। ফ্ৰেণ্ডছ, ইয়াত ভৰি ধোৱা ঠাই, ইয়াত টেপ আছে, আমি ধুনীয়াকৈ ভৰি হাত গা ধুই ল'লোঁ। আৰু এতিয়া আমি কি কৰিম জানেনে, খনিকৰ পুথি লৈ সোমাম। সময় বহুত সোনকাল হৈ আছিলে, মই ভাবিছো যে ইয়াৰ ওচৰৰ মানুহখিনিয়ে আহিছে সুন্দৰকৈ নাম শুনি আছো। ভালকৈ মনটো ভাল লাগি গৈছে, আৰু ফ্ৰেণ্ডছ ইয়াত ধূপ জ্বলাবলৈ হেৰি চাকি জ্বলাবলৈ দিয়া নহ'ল, গতিকে আমি ধূপ জ্বলাই লওঁ। ফ্ৰেণ্ডছ, ধূপ জ্বলাবৰ বাবে ইয়াত এক্সট্ৰাকৈ এটা টেষ্ট কৰি বনাই দিয়া হৈছে, তাতে ধূপ জ্বলোৱা হয়। ফ্ৰেণ্ডছ, আমি ইয়াত দিয়া ধূপ জ্বলাই লওঁ। ফ্ৰেণ্ডছ, মেইন ঠাণ্ডাগত ধূপ জ্বলাবলৈ দিয়া নহয়, কাৰণ তাত লেতেৰা হোৱাৰ চান্স বহুত থাকে, আৰু অন্যান্য কিবা কিবি বহুতো লক্ষ্মী কহে অন্ত তথা কুড়ি, লক্ষ্মী কহে Yes. Yeah.
WhatsApp then again just name. Amar Param Guru, Kita, Agar, Evokinam, Puru, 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 Amar Param Guru, Kita, Agar, Evokinam, Puru,